topik mai YouTube channel Nipen Blogs aji lak notun topik lak apnar madhe upasthit hoisogi aro aji ene ekhon khobor upasthit asu ekhon khobor haita honisite ek dio bihar pathar bolibari YouTube channel to amar jiho kiti hokol ase tenuke notun activity kori thake aru teu agote ta bhul dhuniya message disile je amar ei game bure amar creativity bu hack kori pelai aso he PUBG game bur asolote ami mane obostho hoy poru je jehetu amar kini amar potiba ase he potiba hu amar morohi jay he morohi jua potiba hu amar bikopito koribo hole eta notun platform YouTube er joriyate tenuke loi aise aru ami majote khub dhuniya tenukor obhinoy hor sai mugdho hoisu aru agolo tumalokor চল ভবিষ্যৎ কামনা কৰিছো আৰু আমাৰ দৰ্শক সকলে কি ক'ব বিচাৰিবা আপোনালোকে দাদাজনৰ চেনেলটো নিপেন ব্লগ চেনেলটো আপোনালোকে সাবস্ক্রাইব কৰি দিওক আৰু এই ভিডিওটো লাইক কমেন্ট শেয়ার কৰি দিওক ধন্যবাদ থাকিল আৰু কাকত আমাৰ ছাৰ আছে ছাৰক আমি আজি নিলক বহুত ঘপককে আহি উপস্থিত হলোহি বিশেষ কামৰ কাৰণে আহিছিলোঁ ছাৰৰ এটা সমূহকে দুআষাৰমান শুনিম ছাৰৰ মুখৰ ছাৰ সকলোৱে চিনি পায় আমাৰ নাজিয়া অঞ্চলৰ বিভিন্ন একেবাৰে ঘৰত জড়িত হৈ আছে আছো নিপেন আজি হঠাতে আহিলে ভাল লাগিলে যিহেতু স্কুল বন্ধ যথেষ্টখিনি ক্ষতি হৈছে আৰু তেওঁলোকে নিজাকৈ চিন্তা কৰি তেওঁলোকে যি ভাল পায় মই তাকে কৰিবলৈ ক'লোঁ এতিয়া ইউটিউব চেনেল এটা খুলি ইম্প্ৰভাইজ মাইণ্ড বুলি তেওঁলোকৰ মনত যি আহে তাকে ইম্প্ৰভাইজ কৰে ইম্প্ৰভাইজ কৰি দৰ্শকৰ আগলৈ আগবঢ়াই দিছে গতিকে ৰাইজে যদি মৰম কৰে ল'ৰা ছোৱালীৰ ইম্প্ৰভাইজ মাইণ্ডটো আৰু অলপ বাঢ়ি যাব তেওঁলোকে যিকোনো কথাত ইম্প্ৰভাইজ কৰিবলৈ তেওঁলোকে সাহস পাব গতিকে মই ভাবোঁ সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু নিপেন আজি আমাৰ ঘৰলৈ আহি তেওঁৰ ব্লগতো এটা ভিডিঅ' আপলোড কৰাৰ চিন্তা কৰাৰ কাৰণে নিপেনত এই আহোঁতে আমি বহুত ধন্যবাদ জনাইছোঁ ছাৰ আপোনাকো বহুত ধন্যবাদ জনালোঁ বিশেষকৈ আপুনিও বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ লগত জড়িত হৈছে আৰু আপোনাৰ দেখি আহিছোঁ আগৰ পৰাই আপুনি আগত চিনেমা দুখন কৰিছে চিনেমা কৰিছে আৰু কিছুমান নাট্য গোষ্ঠীৰ লগতো আপুনি জড়িত হৈ আছে আৰু এটা কালচাৰেল পৰিৱেশ আপোনালোকৰ ঘৰ সৰু সৰু ল'ৰা ছোৱালীবোৰৰ খুব সুন্দৰকৈ আগবঢ়াই লৈ গৈছে এতিয়া মই কণ্টিলোৰ বিষয়ে আমি দেখি আহিছোঁ বিভিন্ন ক্ৰিয়েটিভিটিখিনি ইউটিউবৰ জৰিয়তে পাই আছে ছাৰ আপুনি কি ক'ব বিচাৰিব তেওঁ নিজা চিন্তাৰে কৰি আছে ধৰক ময়ো সহায় কৰিব পাৰোঁ কিন্তু মই ইচ্ছা কৰিয়ে তেওঁক বিশেষ সহায় কৰিব বিচৰা নাই যিহেতু ইম্প্ৰভাইজ তাৰ নিজাৰ চিন্তাৰে মানে যি কৰে সেইটোকে যদি অডিয়েঞ্চে ভাল পায় বা আদৰি লয় তেতিয়াহ'লে মানে তাৰ চেষ্টা সাৰ্থক থাকিব আৰু যদি আনে মই যদি তাক গোটেইখিনি দেখাই দিবলগীয়া হয় তাৰ নিজৰ ইম্প্ৰভাইজ যিটো মাইণ্ড সেই ইম্প্ৰভাইজ মাইণ্ডটো হয়তো নাথাকিব গতিকে মই নিজে ইচ্ছা কৰিয়ে মই তেওঁক বিশেষ একো শিকা কোনো কাৰণতে মই তেওঁৰ লগত লাগি নাথাকোঁ ঠিক আছে খুব সুন্দৰ কথা আছে আৰু আজি খুব কম সময়ৰ কাৰণে আপোনালোকৰ ঘৰলৈ আহিলোঁ আৰু আপোনালোকৰ মনৰ কথাখিনি ব্যক্ত কৰিলে আৰু ভাল লাগিলে এয়া আছিল সৰু ব্লগছ আপোনালোকে ভিডিঅ'টো চাবলৈ চাব আৰু লাইক কমেণ্ট শ্বেয়াৰ এনে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব জয় আহক